নমস্কাৰ ছাত্ৰীসকল, 2020 চনত যিসকল ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক পৰীক্ষা দিছে সেইসকলৰ কাৰণে আহি গৈছে ভাল খবৰ। সেইবাৰ ৰিজাল্টৰ দিন ঘোষণা কৰিছে, কিমান তাৰিখে ৰিজাল্ট দিব আৰু কম্পাৰ্টমেণ্টেল এক্সাম কোন তাৰিখে পতা হ'ব এই ঘোষণা কৰিছে আজি। আৰু এই ভিডিঅ'টো যদি সম্পূৰ্ণলৈকে নেচায় তেনেহ'লে আপোনালোকে মিছা বুলি ভাবিব। ভিডিঅ'টো সম্পূৰ্ণলৈকে চাব, আপোনালোকে প্ৰমাণিতভাৱে দেখুৱাম ৰিজাল্ট কোন তাৰিখে। আৰু ভিডিঅ'টো যদি স্কিপ কৰে তেনেহ'লে আপোনালোকে একেও বুজি নাপাব। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, আৰু যদি এই ভিডিঅ'টোত এটা লাইক কৰা নাই তেনেহ'লে এটা লাইক কৰিব। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ছাত্ৰ ছাত্ৰীসকল, আসাম SSC ৰিজাল্ট 2020 এই নটিচটো প্ৰকাশ পাইছে সেৱা বোৰ্ডৰ পৰা। প্ৰথমতে দি আছে ইভেণ্ট, পিছত লিখা আছে সেৱা এক্সাম ডেট। ফেব্ৰুৱাৰী 10 ফেব্ৰুৱাৰীত আৰম্ভ হৈছে টু 29 ফেব্ৰুৱাৰীত সেই হৈছে 2020 চনত। পিছত দিয়া আছে সেৱা আসাম SSC ৰিজাল্ট ডেট, মে মাহৰ 15 তাৰিখ 2020। তাৰপিছত কোৱা হৈছে যে আসাম বোৰ্ড 10th ৰিজাল্ট 2024 ৰিএভেলিউশ্যনছ, এই ৰিজাল্টটো গণনা কৰিব লাষ্ট উইক অফ জুন মাহৰ লাষ্ট সপ্তাহত, এই 2020 চনৰ জুন মাহৰ লাষ্ট সপ্তাহত এই ৰিজাল্টটো গণনা কৰিব। তাৰপিছত কৈছে যে SSC কম্পাৰ্টমেণ্টেল এক্সাম ডেট, ফাৰ্ষ্ট উইক অফ জুলাই মাহৰ 2020 চনৰ জুলাই মাহৰ ফাৰ্ষ্ট সপ্তাহত এই এক্সামটো হ'ব কম্পাৰ্টমেণ্টেল। আৰু কম্পাৰ্টমেণ্টেল সেৱা SSC ৰিজাল্ট ডেট, কম্পাৰ্টমেণ্টেল ৰিজাল্টৰ দিন ৰিজাল্ট গণনা কৰিব লাষ্ট উইক অফ জুলাই 2020, মানে জুলাই মাহৰ শেষৰ সপ্তাহত কম্পাৰ্টমেণ্টেল ৰিজাল্টটো গণনা কৰিব। ছাত্ৰ ছাত্ৰীসকল, এই ৱেবছাইটটোত দিয়া হৈছে কেৰিয়াৰ 360 এই ৱেবছাইটটোত এই ৰিজাল্টৰ দিনটো ঘোষণা হৈছে বুলি কৈছে, কিন্তু আচলতে সেৱাৰ যিটো অফিচিয়েল ৱেবছাইট sewar.org, সেই ৱেবছাইটত এতিয়ালৈকে কোনো ৰিজাল্টৰ কথা উল্লেখ কৰা নাই। আৰু সেৱা কৰ্তৃপক্ষৰ পৰা এতিয়ালৈকে কোনো জাননি অহা নাই যে ৰিজাল্টৰ দিন ঘোষণা হৈছে, কিন্তু কিছুমানে হয়তো ৱেবছাইটত ভুলকৈ দিছে। কেৰিয়াৰ 360 এই ৱেবছাইটটোত যোগেদি এই ৰুটিন ৰিজাল্টটো প্ৰকাশৰ দিনটো ঘোষণা কৰিছে। আপোনালোকে হয়তো মোবাইল, হোৱাটছআপ বা ফেচবুকত আপোনালোকে এই ৰিজাল্টৰ দিনটো ঘোষণা হৈছে বুলি আপোনালোকে পাইছে। যদি এইটো পাইছে তেনেহ'লে মিছা, এতিয়ালৈকে কোনো ৰিজাল্টৰ দিন ঘোষণা হোৱা নাই। যদি হয় আমি আপোনালোকক সম্পূৰ্ণখিনি প্ৰমাণিতভাৱে দেখুৱাম। যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। থেংক ইউ, আজিলৈকে ইমানেই।